ভালে আছে নিশ্চয় পুনৰবাৰ আহিলো অন্য এটা ৰেচিপি লৈ আশা কৰিছো আজি ৰেচিপিটো আপোনালোকৰ ভাল লাগিব আৰু ভিডিঅটো শেষলৈকে চাব ভাল লাগিলে লাইক শেয়ার কমেন্ট কৰিব নাপাহৰিব আৰু যদি প্ৰথমবাৰ মোৰ চেনেলটো ভিজিট কৰিছে তেনেহলে সাবস্ক্রাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো টিপি অল কৰি লব যাতে মোৰ আহিব লগা ভিডিঅৰ নোটিফিকেশন বিলাক আগতীয়াকৈ পাই থাকে বলক তেনেহলে বনাব যাও আৰু তাৰ আগতে সকলোকে স্বাগতম জনাইছো পমিবৰা ক্ৰাফ্ট এণ্ড ব্লগ চেনেলটোৰ অন্য এটা ৰেচিপি লৈ বলক তেনেহলে আৰম্ভ কৰো আজি বনাব লৈছো কঠালৰ সবজি বনোৱাৰ কাৰণে কঠালখিনি সৰু সৰুকৈ কাটি লৈছো আলু লৈছো দুটা আদা নহৰু বিলাহী লৈছো চাৰিটা আৰু ডাঙৰ সাইজৰ পিঁয়াজ লৈছো দুটা আপোনালোকে কঠালটো নিজৰ মতে কাটি ল'ব পাৰে ডাঙৰ সৰু কৰিব পাৰে আৰু এতিয়া কঠালখিনি মই বইল হ'বৰ কাৰণে এটা কেৰাহীত উঠাই দিছোঁ আৰু ইফালে বিলাহী আৰু পিঁয়াজখিনি আধা মই পিহনাত পিহি লৈছোঁ মিক্সিত মাৰি ল'ব পাৰে কিন্তু মই মিক্সিত দি লোৱা নাই মই পিহনাতে পিহিছোঁ আৰু মছলা লৈছোঁ আদা নহৰু আৰু জিৰা গুড়ি অলপমান এতিয়া মই গৰম কেৰাহী এটা পাতি দিছোঁ গৰম হ'বৰ কাৰণে তাতে অলপমান তেল দি লৈছোঁ তেলটো আপোনালোকে নিজৰ পৰিমাণে দিব পাৰে তেলখিনি গৰম হ'বলৈ এৰি দিলোঁ তেলখিনি গৰম হৈছে নাই এবাৰ চাই ল'লোঁ এতিয়া তেলতে তেজপাত আৰু শুকান জলকীয়া দি লৈছোঁ পিঁয়াজখিনি দি ল'লোঁ কাটিছোঁ আৰু এইখিনি ধুনীয়াকৈ ভাজি ল'ম পিঁয়াজখিনি অকণমান ডাঙৰ হোৱালৈকে ভাজি ল'ম আৰু এইফালে অকণমান কাশ্মীৰি মিৰ্চ অকণমান দি লৈছোঁ এইটো অপশ্যনেল হয় আপোনালোকে যদি কাশ্মীৰি মিৰ্চ ব্যৱহাৰ কৰিব নিবিচাৰে দিব নালাগে আৰু এইফালে পিঁয়াজখিনিও ভজা হৈ আছে এতিয়া মছলাখিনিত মই অকণমান পানী দি ল'ম পানী দি ধুনীয়াকৈ মিলাই ল'ম আৰু অকণমান গৰম মছলাও দি লৈছোঁ তাতে এইখিনি এতিয়া পেষ্ট এটা বনাই ল'ম ধুনীয়াকৈ এই আমাৰ পেষ্ট ৰেডি হৈছে মছলাৰ আৰু এইফালে পিঁয়াজখিনিও ধুনীয়াকৈ হৈ গৈছে ৰঙা হৈ গৈছে এতিয়া মছলাখিনি তাতে এড কৰি দিম আৰু এইখিনি আকৌ ভাজি থাকিম মছলাখিনি তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে মছলাখিনিয়ে তেল এৰি নিদিয়ে এয়া ধুনীয়াকৈ মছলাখিনি ধুনীয়া ভজা হৈ গৈছে মছলাই প্ৰায় তেল এৰিব লৈছে আৰু এতিয়া পিহনাত পিহি ৰখা বিলাহী আৰু পিঁয়াজৰ পেষ্টটো দি ল'ম আৰু এইখিনি আকৌ ভাজি থাকিম এইখিনিও ভাজি ভাজি যেতিয়া তেলখিনি এৰি দিব তেতিয়ালৈকে ভাজিম বিলাহী আৰু পিঁয়াজৰ ৰংটো সলনি হৈ যাবগৈ ভাজোঁতে ভাজোঁতে মছলাটো যিমানে ভাজিব সিমানে খাবলৈ টেষ্ট হ'ব আৰু এতিয়া ভজা হৈ গৈছে আৰু বইল কৰি থোৱা কঠালখিনি ইয়াতে দি দিলোঁ কঠাল আৰু আলুখিনি আৰু এইখিনি ধুনীয়াকৈ লৰাই থাকিম মছলাৰ লগতে হালধিখিনিও দিব পাৰিলোঁ হয় কিন্তু মই পাহৰি গ'লোঁ সেইটো কাৰণে মই পিছত হালধি জোখমতে thank you.
অকণমান সিজিব। আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি লম। আজি সবজি ৰেডি হৈ গৈছে। আপোনালোকে এবাৰ এনেদৰে কঠালৰ সবজিটো বনাই খাই চাবচোন, বহুত ভাল লাগে খাই, মাংসৰ দৰে টেষ্ট আহে। এয়া আমাৰ সবজি ৰেডি। ৰুটি বা ভাত দুইটাৰ লগতে খাবলৈ একদম সুন্দৰ হয়। আপোনালোকে যিহৰ লগত খাব বিচাৰে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এনেদৰে কোনোবাই যদি বনাই খাইছে সেইটোও জনাব। আকৌ লগ পাম অন্য এটি ৰেচিপিৰ লগত। তেতিয়ালৈকে ভালেৰে থাকিব সকলোৱে। আজিলৈ বাই বাই।